লাস্টটো কি কলে 6364 এইটো মোৰ WhatsApp নাম্বাৰ তুমি এই ফৰ্মখন ফিল আপ কৰি একবে ফটো মাৰি মোক পঠাই দিবা ঠিক আছে হ'ব মই কামটো কৰি দিম দিয়া ওকে হ'ব আইছো বাৰু দেই এই হা কি ক'ত যোৱা খোজা গো পইচাটো কোনে দিব অ এতিয়া দিব লাগিব নেকি আৰু কেতিয়া দিব লাগিব এবিলাক সব প্ৰিপেড সিস্টেম দিয়া ঠিক আছে ৰ'ব দি থৈ যাওঁ এইটো লওক অ ঠিক আছে আইছো বাৰু দেই আমনি খুচুৰা টকা এখ দিয়াচোন নাই হা নাই ডাইৰেক্ট নাই নাই কো কে মুড এখন পকেট লুৰুকিয়ে থাকা তো কতলো আপোনা আমা পকেট লুৰুকি থাকা এ দিয়া দিয়া নাই বুলি কৈছ নে নাই বাপৰে নাৰ পৰা হা নকৰিলে সা ভাল মাদুলি তো মই ডিঙি তাৰি ললো এ সব মাইকি মানু হেকে হবলা দে পয়সা গিৰিয়েকৰ পৰা সান কাহিব আৰু সময়ত বিচাৰিলে নাই বুলি কৈ দিব এইজনৰটো আৰু নেথাকে শুকানটো এইটো আৰে কেনেকৈ চলো এইটো অ আছে ভগৱানো আছে অ হেৰি আপুনি দাদাৰ পকেটৰ পৰা পইচা ল'লে যে কি হ'ব ল'লে থৈ দিয়কচোন তাৰ পইচাটো থৈ দিয়ক খুচুৰা নাই সেইকাৰণেহে লৈছো মই খুচুৰা নাই আপুনি খুচুৰা কৰি লওক তাৰ পৰা কিয় ল'ব আৰে দাদানো কোন মইনো কোন আমি এটা মুদ্ৰাৰ ইপিঠি সিপিঠি আহোঁ এনেই হলে ৰাহিয়ে পুজিয়ে নাহে এতিয়া আকৌ মুদ্ৰাই পিঠি পিঠি আপুনি মানে মোৰ লগত নদৌৰিছে এতিয়া মইহে পাগল হৈছে এইজনৰ পৰা দেখ আছে নে নাছে কালি ৰাতি সেই বাতি চালনা কৰিবলৈ গৈছিলো নিজৰ বুলি সেয়া টোপনি ক্ষতি ডিষ্টাৰ্ব কৰি নাথাকিব আৰু বা শুব নালাগে এখন এই টাইপ কৰি পেলাই প্ৰিণ্ট এটা উলিয়াই দিয়া কি এখন ভেৰিফিকেশ্যন ৰিপৰ্ট চাকৰি কৰা ইমান দিন হ'ল এতিয়া ভেৰিফিকেশ্যন ৰিপৰ্ট উলিয়াইছে আৰে মোৰ নহয় অ বেলেগৰ পটাপট দিয়া এই মই বেলেগৰ ৰিপৰ্ট টাইপ নকৰোঁ দেই আৰু মই থানাৰ মানুহ থানাৰ কাম কৰিম আৰে এই এই বেলেগৰ ভেৰিফিকেশ্যন ৰিপৰ্ট হ'লেও এই থানাৰ পৰাহে দিব লাগিব কণ্ট্ৰলৰ দোকানৰ পৰা নিদিয়া নহয় দিয়া পটাপট দিয়া থৈ যোৱা থৈ যোৱা দিয়া দিয়া পটাপট কৰা দেই মই আহি আছোঁ এই মানে ডিষ্টাৰ্ব কৰি থাকে দেই নিজৰ আপুনি কথা দেই বেয়া কাম কৰিছে বেয়া কাম কৰিছে বেয়া কাম কৰিছে যোৱাহে তইতো বাধা দিব পাৰিলি হয় উফৰাম বাধা দিছিলো কিন্তু মোৰ কথা শুনিবও লাগিব নহয় এশ টকাটোৱে আছিল এতিয়া মোৰ পকেটত এক টকাও নাই এই ৰচোন মোৰটো ঘূৰাই গৈছেগে আৰু তই যে সেই পোকে কামোৰা গৰু নিচিনাকে ঢুপলিয়াই আছ কথাটো ৰৈ পেলাই ক'ব নোৱাৰ নেকি ভণ্টি এতিয়া ৰোৱাৰ সময় নহয় এতিয়া দৌৰাৰ সময় অ এইটো বেন চেন বেয়া হ'ল হ'বলা বেন বেয়া হোৱা নাই তই মেইন টপিকলৈ আহ এতিয়া তোৰ পৰা মোক এশ টকা এটা দেই ৰচোন মোৰ হাতত পইচা নাই চোৱাই থানাত আছে তাৰ পৰা লৈ যাগে যা অ তই ৰাইট কথা কৈছ তই ৰাইট কথা কৈছ ভণ্টি এই এইটো পৰি ধৰি মৰিবি অকে ন' প্ৰব্লেম এইটো মানে এই পাগল খোপাৰ লগত মুখে খং কৰিবলৈ পালে ভগৱানে মানে দেই ঐ উঠ উঠ পাঁচশ টকা দুখন অ কৃষ্ণ এইরকম চুমাটো খাই সেৱাটো কৰি থৈ দিলে পকেটত ল'ৰাটোৰ পৰা লৈছে মই নিজে দেখিছো কেইটা কথাটো উলিয়াওকচোন আপুনি কি উলিয়াব লাগে বুলিবা পাঁচশ টকা দুখন তোৰ পৰা উলিয়াব লাগে কিয় খুচুৰা লাগে এহেজাৰ টকা কি আছে এতিয়া হ'বলা এহেজাৰ টকীয়া নোট আছেগে কিছুমান কথা এনেই কৈ দিয়া আৰু ন কিয় আছে তাতকে মই নিজে উলিয়াই ভাল আছিলে কথাটো এহেজাৰ নোট চলি আছে এতিয়া ৰ আহি গ'ল সৰুৰ পৰা আমি এহেজাৰ টকীয়া নোটখনৰ লগত খেলি ধূলি ডাঙৰ হোৱা নহয় জানো শ্লিপ অফ থাং থাং নহয় টাং তাই থাং টাং আং বাং ধুবাং বাং একে মই যাং নিজে খেলি মেলি কৰি ল'লো যে সেইকাৰণে আং বাং বকিছে এতিয়া কথাটো উলিয়াবই নোৱাৰিলো নহয়
কি তুক মই দুখ জাপি দিছ না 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 দিছ সরসিনি পাও তুক মই খুবলে থানালে মাটি আনিছ টুপনি কটি হৈছে কানে স্যার সরে টুপনি ফালি যাব তো এবলে কিহৰ সিগনেল হয় কোনটো ৰাস্তাত সকুৰে দিবি ভিতৰত হাতেৰে দিবি কোনোবা দিনা এই দুইডাল সিগনেল সিঙি আনিম মই কম্পিউটাৰত কোনে টাইপ মাৰিব স্যার চুপ কি কাম কৰিলি দিনটো চাও চাও লেটাৰ এখন টাইপ কৰিছো কিহৰ লেটাৰ এই লুটুকনে মানে কিবা ভেৰিফিকেশ্যন লেটাৰ এখন টাইপ কৰিব দিছিল নিজৰ বুলি পাঁচ মিনিটৰ ভিতৰত মোক লাগিব হ'ব দহ টকা এটা দিয়কচোন কিয় নেমু দুটা আনি চৰবত গৈ খাই দিওঁ কালিতো মৰি যাব নিজৰ বুলি এইখনৰ চৰবত খাবি চৰবত খাই মই যোৱাৰ পিছত তুমি থানালৈ আহিলা ন এই ডেৰ বছৰমান হ'ল আৰু তোমাৰ আচ্ছা হেৰি মোক লগ পাই কেনেকুৱা লাগিছে তোমাৰ ভালেই লাগিছে বাৰু দুই এদিনতে ভাল বা মানুহে এনে মোৰ লগত সম্পৰ্ক কৰি ভালে পায় গম পাইছো দিয়া এ তোমাৰ কথা কৈ থাকে ইয়াত কেকেদাহঁতে এইবিলাক কি লিখিলা চব ইউ ইউ চব ফুট ফুট চব আৰবীত লিখিছো আৰবীত কিয় লিখিছা আকৌ এই ডুবাইলৈ গৈছিলো নহয় মাজতে তেতিয়াৰ পৰা আৰবী প্ৰভাৱটো পৰি গ'ল পাৰিম দিয়া ৰাম ৰাম ইংলিছতহে আছে এখন টেনচন ল'ব নালাগে নহয় মই ফোনটো চেঞ্জ কৰি দিম লেংগুৱেজটো চেঞ্জ হ'লে হৈ যাব ন ফটো আৰে দিম সঁচা ল'ৰাটো দিয়া দিয়া মাৰা ছাৰৰ পৰা চহী মাৰিব লাগিব তো হৌৰা কি হ'ল আকৌ আচ্ছা গোন্ধ এটা পাইছা নেকি নিজৰ বুলি নাই পোৱা এই ভেৰিফিকেশ্যন লেটাৰখন মই ডিটিপি মাৰি দিওঁতে তুমি এনে কিমান টকা ল'লা কি ফালটো কথা কোৱা পইচা কিয় ল'ম আকৌ মই আকৌ বাতি চালনা কৰ ল'ৰা সৰুৰ পৰা মই কিন্তু বাতি চালনা কৰি পইচা উলিয়াই দিম যদি পইচা খুৱাই নাই তেতিয়াহ'লে সন্দেহৰ গুণটো মোৰ মনলৈ কেনেকে আহিলে নিজৰ বুলি ই মুখ নুখোলালৈকে আৰবীতে মাৰি দেখিম দৌৰিলে দেশ আৰু জাতিৰ ৰক্ষা হ'ব হয় ছাৰ তেতিয়াহ'লে অসমৰ বাকী ৰাইজ শুই দিয়ক এনেকুৱা চাইজৰ ভলুকা বাঁহৰ কোব খাই পাইছনে কেতিয়াবা যোৱাই কথা মৰ্ম নুবুজাকৈ এনেকুৱা মাত দিয়া বা মৰ্ম চাওক ছাৰ বৰ্তমান আন্দোলন ক'ত কিমান উলিয়াই আছে একোটা হিচাপ নাই সকলো আন্দোলনকাৰীয়ে দৌৰি দৌৰি সমাদল উলিয়াই আছে ছাৰ সেইকাৰণে আপুনি দৌৰা ষ্টাৰ্ট কৰি দিছে পইচাটো নিচানে নাই মোক ভালে ভালে কোৱা ভুলতো নিছো ভুলত চুলত নহয় তুমি আনিছা এতিয়া দিয়া পইচাটো দিয়া কিয় আৰে মোৰ মাহটো চলিম কেনেকৈ আপুনি এশ টকাত এমাহ চলে তোৰ কি হল আকৌ হঠাৎ মানুহটো ৰাখি দিলো যে ভাইবেশ্যনটো আহি গৈছে ছাৰ এই ভেৰিফিকেশ্যন ৰিপৰ্টটো হ'ল
লৰাজনক তুমি ভালকে চিনি পোৱা নাই? পাওঁ ছাৰ, তাৰ একো ক্ৰিমিনেল ৰেকৰ্ড নাই বাৰু ছাৰ। ছাৰ তথাপিও এবাৰ ভালকে চাই লোৱা হলে ভাল আছিল নেকি? আজিকালি আকৌ বহুতে পইচা খাই পেলাই ৰিপৰ্ট উলিয়াই দিয়ে নহয়। কি বহুতে পইচা খায়? তাৰ মানে মই পইচা খাইছো। এখন লোৱা। থেংক ইউ ছাৰ। ছাৰ এইটো পইচা খাইছে নিচিনা লাগিছে। যোৱাচোন তুমি নিজৰ কামত লাগে যোৱা। কিমান বাৰ কব লাগে মোক একেটা কথাকে কৈ নাথাকিব বুলি? খোজকাঢ়ি নাযায় কেলে এইখিনি? এইটো মানে আন্দোলন কৰিবলৈ আহিছে। মিলখা সিংৰ আত্মা সোমাই গল। কিহৰ পাটনাত? একেটা আত্মাই সোমাল মানে। এই সেইবিলাক বাদ দিয়া যোৱাই, এতিয়া দৌৰাৰ সময়। আমি এতিয়া দৌৰিলেহে দেশ ৰক্ষা হব, জাতি ৰক্ষা হব। দৌৰা। দৌৰিলে দেশ আৰু জাতি ৰক্ষা হব। বৰ্তমান আন্দোলন কত কিমান উলিয়াই আছে একোটা হিচাপ নাই। সকলো আন্দোলনকাৰীয়ে দৌৰি দৌৰি সমাজত উলিয়াই আছে ছাৰ। সেইকাৰণে আপুনি দৌৰা ষ্টাৰ্ট কৰি দিছে। হয় ছাৰ, কেতিয়া ক'ত দৌৰিবলগীয়া হয় একো ঠিক নাই ছাৰ। তাৰমানে এতিয়া আন্দোলনকাৰী হবলৈ হলে দৌৰাৰ প্ৰতিভাটো থাকিব লাগিব। আচলতে আমি চৰকাৰখন কিয় পাতো? যাতে কোনো সমস্যাৰ সৃষ্টি নহয়, আন্দোলন কৰাৰ পৰিস্থিতিৰ সৃষ্টি নহয়। কিন্তু সকলো উল্টা হৈ আছে। হয় দিয়ক, এইকেইদিনত অসমত কম অশান্তি হৈ আছেনে? সেইকাৰণেতো এয়া প্ৰেক্টিচ আন্দোলন জিম্বাদাত। মুকুতাদা, আন্দোলন লাগে হয়, কিন্তু দৌৰি ঢাপৰি আন্দোলন কৰাতকৈ যদি আমি আলোচনাৰ মাজেৰে সমস্যাটো সমাধান কৰোঁ কেনে হয়? ভাল হয় ছাৰ, কিন্তু চৰকাৰে দেখোন আন্দোলনকাৰীক একো গুৰুত্ব নিদিয়ে। সেইকাৰণে এইটো পইণ্ট কিন্তু এখেতে ঠিকেই কৈছে দেই। ৰ'ব, দুই পক্ষই দুই পক্ষৰ কথা শুনিব লাগিব ছাৰ, তেতিয়াহে সমস্যাটো সমাধান হ'ব। তেতিয়াহ'লে ফিমি চাম কি? আমাৰ দুটা দৌৰটো ফিমি। কেনেকে ফিমিজ হ'ল? কথাটো সেইটোৱে হৈছে, আপোনালোকে ধুনীয়াকে বুজাই দিছে, চবে বুজি পাই গৈছে। পইচা, মোক আপোনালোকে এটা কথা কৈছোঁ, আপোনালোকে ইমান ধুনীয়াকে বুজাই দিছে, আমি বুজি পাই গৈছোঁ। চৰকাৰখনে এনেকে কিয় বুজাব নোৱাৰে ছাৰ? এইটো কিন্তু তই লাখ টকীয়া প্ৰশ্ন কৰিলেও বুবাই। লাখ টকা পাইছো, পইচাটো দিয়ক ছাৰ। যোৱা তুমি একো তাক মাৰিলা কিয়? মোৰ এশ টকাটো দিয়া দিয়া। কিহৰ এশ টকা? পইচা দিয়ক, এক লাখ টকা দিয়ক। এতিয়া এখন নতুন ড্ৰামা। আৰে মই কি কৰিলো? বেছি কৰাও তুমি। কৈছোৱে দেখোন, আজিও ফোনত বিজি, আৰু লগত নকথা পাতি থাকে ইমান। বেছি কৰা। আৰে অলপটো বুজি পোৱা, কি কৰিলো মই? পাগলামীবিলাক অলপ কমোৱা কিন্তু। নালাগে আহিব। আৰে নালাগে, হাঁহিবা তেন্তে। আৰে হেৰি নেহাই, তাৰ লগত কথা পাতি আছিলে? নাই নাই পতা। কোনোবা অহাৰ কথা কোৱা যেন পালো। অহাৰ কথা নাইতো, ক'ত ক'লো? মুখৰ আগতে ডাইৰেক্ট পাখি দি গ'ল যে, কেচটো কি বাৰু? কেনেকুৱা লাগিছে বাইদেউ? আকলি মজা লাগিছে।
আৰু অকণমান জোৰত দে না দুখুন্দামান ভালকে মজা মজা দে না ভাল লাগিছিলে হে দে না দুখুন্দামান দে আরে চুৰ চুৰত দে না सर की बोली कले सिक्स ओके सर हाय सर ठीक है सर राखिसु ब्यूटी ब्यूटी सर कॉक राकेश आई पाले निकी सर ये तो हो पला हमारे ताही पुआ मानो ये इले तुम्ही ताके कागज दुकान दी दीबा ओ अरोबा ओ सर ओबो ओ पासन किटा मय थुइ दियो दियक ओ नेलागियो तुमी पहाले जुवा ए कुन होयो दियक सुन इसराम आपुनी बेलेक काम करक गिजक बासन धुई होले पहाले जाबा किंतु दे ओ ठीक आसे बारो ओना ओना तुम बासन धुसे कियो इनी धुइसु एते तुमी धुबो ना लागे ना भंटिया धुबो ना मय धुम बारो की जे कथा कय आपुनी कियो धुबो बारो ओबो फोन तो फटके रिसीव करिय हो दे जा जा ফেলে ডিঙি মেলি মেলি চাব নালাগে বাচন ধু মই কিয় ধুম আকৌ না অথনি উস্তাৰি মাৰিছিলি নহয় ধুম বুলি ভালকৈ ধৰিব পৰা না ওচৰ দেৱৰ কাৰণেও বেয়া লাগে দাদা হেৰি কোন আছিল কোন ন কথা পাতি আছিলা যে মোৰ লগৰ চকাম কৈ দেখো ৰাকেশৰ নিচিনাহে দেখিলো ৰাকেশ কোন ৰাকেশ মই কোনো ৰাকেশক চিনি নাপাওঁ চকাম কাকে মই দেখো ৰাকেশৰ নিচিনা দেখিলো খোলক গাড়ীখন আছে
মই যে পুৱা এরকম কিবা এটা খাইছো গাত আজি আছো কথা পাতি আছো তারপরতো গাড়ি গুচি গো যোৱার এটা ঔষধ ভুলতে আপনার নিজৰ বুলি খুৱাই দিলো সেইকাৰণে আপুনি ঘনে ঘনে গৈ আছে কি কলি তাৰ কত কৈছ তই তোক মই